Hello friends, welcome back to my channel. আৰু আজি আপুনি যদি ভাবিছে এই ভিডিওটোত আমি এটো লেকচাৰ নম্বৰ 8 হ'ব। ইয়াত আমি ক্লাস 10 ৰ ম্যাথমেটিক্সৰ চেপ্টাৰ নম্বৰ 2 অৰ্থাৎ পলিনোমিয়ালছ বহুপদৰ এক্সাৰসাইজ 2.2 আছে লৈছো। আৰু হয়তো চাগে ভাবিছে ইয়াত ইংলিশ মিডিয়ামত লিখা আছে নহয়, আসামিজ মিডিয়ামতে পঢ়াম। মই ইংলিশ মিডিয়ামত লিখিছো যে আসামিজ মিডিয়ামত আপোনাক বুজাম। আৰু আপোনালোক শেষত এনেকুৱা হৈ যাব যে এই প্ৰবলেমটো কৰাৰ পাছত ইয়াত বাকি আটাই কিটা প্ৰবলেম তো এটো এক্সাৰসাইজ 2.2 কুৱেশ্চন নম্বৰ 1 অৰ ফাৰ্স্ট প্ৰবলেমটো লৈছো। এই ফাৰ্স্ট প্ৰবলেমটো কৰাৰ পাছত বাকি 5টা প্ৰবলেম আছে, সেই 5টা আপুনি নিজে কৰিব পৰা হৈ যাব। আৰু এক্সাৰসাইজ কুৱেশ্চন নম্বৰ 1 টো আমি লৈছো যে x² - 2x - 8 এই বহুপদটো দিয়া আছে। আমাক কৈছে যে ফাইন্ড zeros, বহুপদটো শূন্য উলিয়াবলৈ কৈছে। টেষ্ট দ্য ৰিলেশন বিটুইন দ্য zeros এণ্ড কোএফিচিয়েন্ট, শূন্য আৰু সহগ বিলাকৰ মাজত সম্পৰ্ক পৰীক্ষা কৰা। ইয়াৰ লেকচাৰ নম্বৰ ইয়াৰ আগৰ লেকচাৰটোতো আমি এনেকুৱা এটা কুৱেশ্চন কৰিছিলো। এটো কুৱেশ্চন আমি লৈছো। এতিয়া ইয়াত শূন্য উলিয়াব লাগে। আমি ধৰিলো লেট গম পাছ হৈ থাকে যিসকল আগৰ ভিডিও আছে p of x equal to x² - 2x - 8 কিয় লৈছো বহুপদটো শূন্য উলিয়াব লাগে আৰু বহুপদটো কোনটো ভেৰিয়েবলত আছে। so p of x polynomial in the variable x, কাৰণ ইয়াত x টো ভেৰিয়েবল হিচাপে আছে। ওকে, and আৰু কি ধৰিব লাগে p of x equal to 0 ধৰিব লাগে। এতিয়া চোৱা p of x এর জায়গায় আমি কি পাতিব পাম, এটো x² - 2x - 8 is equal to 0। এটো আমাক কি দিয়ে, this implies x²। এটা এই 2x ক আমি এনেকুৱা দুটা টাৰ্মলৈ ভাঙিব লাগে যাতে সিহঁতক পূৰণ কৰিলে, মানে এটো যেটো 2x দিছে 2x এটো মধ্যমপদ বিভাজন কৰিব লাগে। আপোনাক জানে মধ্যমপদ কেনেকৈ বিভাজন কৰে -2x ইয়াক এনেকুৱা দুটা টাৰ্মলৈ ভাগ কৰিব লাগে যাতে সিহঁতক যেটো পূৰণ কৰিম সেই ভাগ দুটাক যেটো পূৰণ কৰিম আমি এইটো টাৰ্ম আৰু এইটো টাৰ্ম পূৰণ কৰিলে যিমান পাও সিমান পাব লাগিব। এইটো টাৰ্ম আৰু এইটো টাৰ্ম পূৰণ কৰিলে যিমান পাও সিমান পাব লাগিব, মানে -8x² পাব লাগিব। কিমান পাব লাগিব, -8x² পাব লাগিব। এতিয়া সেই ভাগ দুটা কি হ'ব, ভাবা -4x + 2x এই দুইটা যোগ কৰিলে আমি এটো পাম নেকি, এই দুটা ভাগ। ইয়েস, এই দুটা যোগ কৰিলে এটোৱে পাম আৰু ইহঁত দুটা পূৰণ কৰিলে এটো পাম। হেতু আপুনি ভাবিব পাৰিব লাগিব। চাওক এতিয়া আমি ইয়াত পাতি দিলো -4x - 2x - 8 is equal to 0 হল। এতিয়া এটোটো এটো হয়, এটো +2x তো এটো প্লাস, সো এটো প্লাস কমন লওক। ইয়াৰ পৰা x লওক, ইয়াৰ পৰা x লওক, ললে x² সৰি x লোৱাৰ পাছত ইয়াত কি থাকিব, ইয়াত x টাৰ্ম থাকিব মাইনাস চিন। এটো x টো লৈ ললে ইয়াত কি থাকিব, -4। ইহঁত দুটা পৰা কমন আহিব 2x - 4। বুজি পাইছে। নেক্সট আমি ইয়াক লিখিব পাৰো x + 2 এইটো টাৰ্ম প্লাস এইটো টাৰ্ম আৰু এইটো থকাটো ইনটু x - 4। এটো ক্লাস 8 ৰ প্ৰবলেম বুলি কোৱা হয়। ক্লাস 8 টো আমি এনেকুৱা অংক কৰি ৰাখিছো। this implies x + 2 is equal to 0 and sorry এটো হতে কি হ'ব পাৰে, হয় এটো শূন্য হ'ব, নহয় এটো শূন্য হ'ব লাগিব। এটো শূন্য হলে তাক ইয়াৰ লগত পূৰণ কৰিলে শূন্য হ'ব, বা এটো শূন্য হলে ইয়াৰ লগত পূৰণ কৰিলে শূন্য হ'ব। অৰ আমি লিখিব x - 4 is equal to 0। এটো আমাক কি দিয়ে, x equal to -2, ই আমাক কি দিয়ে, x equal to 4। এটো হৈছে প্ৰবলেমটো। আমি শূন্য দুটা উলিয়ালো, এটো এটা শূন্য, এটো এটা শূন্য, x ৰ ভ্যালুটোকে শূন্য বুলি কওঁ। এতিয়া আমি লিখিম আলফা is equal to 2 -2 লে। ইয়াত আমি কি কৰিম, বিটা is equal to 4। এটো কিয় কৰিছো, কাৰণ আমি শূন্য আৰু সহগৰ মাজত সম্পৰ্ক প্ৰতিষ্ঠা কৰিব লাগে। মানে কি কৰিব লাগে, আমি দেখুৱাব লাগে শূন্য দুটাৰ যোগফল, এটা শূন্য যদি আলফা হয় ইটো যদি বিটা হয়, শূন্য দুটাৰ যোগফল আলফা প্লাস বিটা is equal to -b/a। -b/a টো কোপা আহিলে চাও
এই যেটো বহুপদ এটো কি বহুপদ দ্বিঘাত বহুপদ এই দ্বিঘাত বহুপদ হয় না এটো হয় এটো দ্বিঘাত বহুপদ কাৰণ ইয়াৰ মাত্ৰা কিমান 2 এতিয়া এই দ্বিঘাত বহুপদটো সাধাৰণ আৰ্হিটো কেনেকুৱা আছিল ax স্কয়াৰ প্লাস bx প্লাস c এই বহুপদটো এটো ফৰ্মত আছে হয় এটো সাধাৰণ আৰ্হি দ্বিঘাত তো ইয়াৰ যেটো এই আলফা প্লাস বিটা ইকুৱেল মাইনাস b বাই a ইয়াৰ b টু কথা কৈছে ইয়াৰ a টু কথা কৈছে হেইটো a b বাই a টু মানে ইয়াৰ হল ঠিক তেনেকৈ ইয়াত হলে b কোনটো হ'ব এটো হ'ব a কোনটো হ'ব এটো হ'ব 1 এটা যে আছে ইয়াৰ 1 এটা নাই জানো একো নাই মানে 1 এটা আছে সো হেতু কথা কৈছে তো এটা চাওক ইয়াত b মানে কিমান -2 a মানে কিমান 1 এটা চাওক this equal to alpha plus beta is equal to alpha is equal to -2 beta equal to 4 ইফালে লিখি দিও -2 plus 4 is equal to কিমান 2 হল এতিয়া আমি এইটো দেখুৱাবলৈ গৈ আছো আমি কি কৰিব লাগিব আমি ললো এইটো সাইড ললো here what alpha plus beta alpha is equal to beta is equal to তাৰ মানে alpha is equal alpha মান কিমান -2 beta মান কিমান 4 এটো so alpha plus beta is equal to 2 এটো 2 আহিলে 2 মানে কিমান 2/1 নহয় জানো 2 মানে আমি লিখিব পাৰো 2/1 ইয়াকে আমি কি লিখিব পাৰো 2/1 মানে আমি কি লিখিব পাৰো সো 2/1 ইয়াৰ লগত চোৱা এই বহুপদটো মিলাই চোৱা ইয়াত a is equal to কিমান a is equal to 1 b is equal to কিমান -2 নহয় জানো এটো লিখি লোৱা বা নোৱা কথা নাই বুজি পাব কাৰণে মই লিখি দিছো আৰু ইয়াত c ভ্যালু কিমান এই যে c টো ইয়াত -8 ইয়াৰ লগত ইয়াত তুলনা কৰি পেলাই আমি এখিনি পাছো এতিয়া ইয়াত 2 মানে আমি কি লিখিব পাৰো 2 মানে লিখিব পাৰো -2 নহয় divided by 1 alpha plus beta is equal to a to লিখিম এতিয়া -2/1 তাৰ মানে -2 মানে কিমান লিখিব পাৰো b 1 মানে কি লিখিব পাৰো 1 মানে a হল -b/, তো এটো দেখুৱা হল না তো শূন্য আৰু শূন্য দুটা আলফা আৰু বিটা সহগ -b আৰু a শূন্য আৰু সহগৰ মাজৰ সম্পৰ্কটো এটো এটো হৈছে শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক আৰু এটা আছিল নেক্সট আলফা বিটা is equal to c/a আছিল এতিয়া আলফা বিটা লছো আলফা মান কিমান জানোই আলফা মান এটো here alpha beta is equal to alpha মান -2 পূৰণ beta মান 4 এটো -2 এটো 4 so this is equal to -8 right so alpha beta is equal to -8/1 -8 ৰ জায়গাত কি লিখিব পাৰো c is equal to c 1 কি লিখিব পাৰো a to c/, হগল পৰীক্ষা কৰা হগল hence we have tested done এটাকে টেস্ট কৰা হল পৰীক্ষা কৰা হল so that's it এটো প্রবলেম তো নেক্সট প্রবলেমটো দিছে আমি কৰিছো কোৱেশ্চন নম্বৰ 1 আৰু 1 টো কৰিবি 2 টো আপোনালোকে কৰিব 2 টো 3 টো 4 টো এখিনি মই ইয়াত পাতি দিছো আপোনালোকে কৰিব হা যদি কিতাপ নাই লগত তথাপিতো যাতে আপোনালোকে কৰিব পাৰে কোৱেশ্চন নম্বৰ 2 টো দিছে 4s plus 1 6x square minus 3 minus 7x হল আৰু কি দিছে সৰি তো দিছে 4u square plus 8u 5 টো দিছে t square minus 15 যেটো ইয়াৰ আগৰ এক্সাম্পলটো আপোনালোকক কৰিবলৈ দিছিলো আৰু 6 টো দিছে 30x square minus x minus 4 ইয়াতে মন কৰিব লাগিব আপুনি এই প্ৰবলেমটো কিয় মন কৰিব লাগিব এটো যেটো ax square plus bx plus c এনেকুৱা আহিতে আছে
কিন্তু চিৰিয়েলকৈ লিখি থোৱা নাই ইয়াক এনেকৈ লিখিব পাৰে এইটোক আপুনি এনেকৈ লিখিব পাৰে এইটো কি পলিনমিয়েল ইন এক্স নহয় জানো আকৌ ইয়াকে এনেকৈ লিখিব পাৰি চাওকচোন 6x² মাইনাছ 3 টো আগত নিলিখিব কাৰণ ইয়াত bx আছে তাৰপাছত ax² পাছত কি আহে bx আহে চ' 6x² পাছত কি আহিব -7x আহিব তাৰপিছত -3 টো তাৰপাছত এতিয়া আপুনি এই প্ৰব্লেমটো সলভ কৰিলে হ'ল এইটো কৰাতকৈ এইটো কৰিব একে তো এইটো হৈছে লেকচাৰ নাম্বাৰ তো 8 আছিলে নেকি লেকচাৰ নাম্বাৰ 8 আৰু নেক্সট লেকচাৰত আপোনালোকে কুৱেশ্যন নম্বৰ 2 সলভ কৰিম যে শূন্য দুটাৰ সমষ্টি আৰু গুণফল হিচাপে ধৰিব লাগে প্ৰথমটো দিয়া আছে শূন্য দুটাৰ সমষ্টি আৰু গুণফল দিয়া থাকিলে আমি বহুপদটো উলিয়াব লাগে বহুপদটো দিয়া থাকোঁতে আমি কি কৰিছিলোঁ শূন্য আৰু শূন্য দুটা উলিয়াইছিলোঁ এতিয়া শূন্য দুটাৰ সমষ্টি আৰু গুণফল দিয়া থাকিলে আমি বহুপদটো উলিয়াম নেক্সট আকৌ শূন্য দুটা দিয়া থাকিলে বহুপদটো উলিয়াব লাগিব তো বহুত সুন্দৰ লেকচাৰ আহিবলৈ আহি আছে বহুত ধুনীয়া লেকচাৰ হ'ব এইকেইটা মানে কৰি ভাল লাগিব সেইকাৰণে ভাল মই ভাল পাওঁ সেইটো কোৱা নাই মানে কুৱেশ্যনখিনি কৰি ভাল লাগিব বহুত ধুনীয়া ধুনীয়া প্ৰব্লেম আছে তো যদি এই ভিডিঅ'খিনি নেক্সট আহি থকা ভিডিঅ'খিনি পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লাগিব তেতিয়াহে পাব নহ'লেতো নাপাব ন তো সেইটো কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাওঁ তেতিয়া নেক্সট ভিডিঅ'খিনি পাব হ'ল আৰু বেলটো কিন্তু বজাব লাগিব